Hello everyone, welcome once again to my YouTube channel Data Maths Assam. So আজি আমি এই ভিডিওটো ডিসকাস কৰিম BSc so 5th semester BSc 5th semester যিখন linear algebra question paper আছে. So linear algebra previous year question paper. So linear algebra previous year question paper. So previous year question paper 2022 আমি ডিসকাস কৰিম. সো এই কোৱেশ্চন পেপাৰখনত স্পেশালি আমি যিবোৰ 5 মাৰ্কছৰ প্ৰবলেমছ আছে তো বহুতে ৰিকুৱেষ্ট কৰি আছিল কমেন্ট সেকশনতো দেখা পাইছো যে তেওঁলোকক 5 মাৰ্কছ আৰু 10 মাৰ্কছৰ যিবোৰ কোৱেশ্চনছ আছে সলভ কৰি দিব লাগে. সো আজি মই এই ভিডিওটোত সো সেই গতিকে 5 মাৰ্কছৰ কোৱেশ্চনছবোৰ লৈ লৈছো ধুনিয়াকে. সো এই কোৱেশ্চনছ বিলাক মই তোমালোকৰ লগত ডিসকাস কৰিম আৰু লগতে প্ৰত্যেকটো কোৱেশ্চনৰ লগত যিবোৰ কনসেপ্ট জড়িত হৈ আছে ধুনিয়াকে এক্সপ্লেইন কৰিম. সো আই হোপ সো এই যিখিনি কনসেপ্ট আজি ডিসকাস কৰিম এই কনসেপ্টছ খিনি তোমালোকক আহি থকা এক্সামত ডেফিনেটলি হেল্প কৰিব. গতিকে তোমালোকে ভিডিওটো স্কিপ নকৰাকৈ শেষলৈ চাবলৈ ট্ৰাই কৰিবা যাতে তো এই কনসেপ্টছ খিনি তোমালোকক আহি থকা এক্সামত হেল্প কৰে আৰু লগতে তোমালোকে এটা ভাল মাৰ্কছ স্কোৰ কৰিব পাৰা. ঠিক আছে, তো উইদাউট ৱেষ্টিং টাইম লেটছ সলভ দিস কোৱেশ্চনছ ওয়ান বাই ওয়ান. তো কোৱেশ্চন নম্বৰ 3 তোমালোকে 3 টু ফাৰ্স্ট স্টাৰ্ট কৰিছো. তো 1 আৰু 2 মই কৰা নাই, সো সেই দুটা প্ৰবলেম অলৰেডি সলভ কৰা হৈ আছে. গতিকে মোৰ লিনিয়াৰ এলজেব্ৰাৰ যেটো প্লেলিষ্ট আছে প্লেলিষ্টত গৈ পেলাই তোমালোকে চাবা তো সেই কোৱেশ্চন কিটা আনসাৰ অলৰেডি পাই যাবা. ঠিক আছে, তো থিওৰি বেসড কোৱেশ্চন থিওৰামছ আছিলে তো সেই থিওৰামছ দুটা অলৰেডি প্ৰুভ কৰি থোৱা আছে. গতিকে তোমালোকে BSc 5th semester যেটো প্লেলিষ্ট আছে সো সেই প্লেলিষ্টত গৈ তোমালোকে সেই আনসাৰছ কিটা চাই লবা. ঠিক আছে, তো যেটো ফাৰ্স্ট কোৱেশ্চন হয় সো ফাৰ্স্ট কোৱেশ্চনটো লওঁ. সো এইটো এটা থিওৰামছে হয়, সো থিওৰামে হয়. তোমালোকে চোৱা কি দি আছে, let a and b be two similar matrices so similar matrices বুলি দিয়া আছে. ঠিক আছে, of order n cross n. prove কৰিব দিছে কি, so prove that a and b have same characteristic polynomial same characteristics polynomial and hence same eigenvalues. কোৱেশ্চনটোত কি দিয়া আছে যে a b টু দুটা সিমিলাৰ ম্যাট্ৰিক্স হয়, দুটা সিমিলাৰ ম্যাট্ৰিক্স বুলি দিয়া আছে. সো সিমিলাৰ ম্যাট্ৰিক্সৰ কনসেপ্টটো তোমালোকে অলৰেডি জানা, তো মই নতুনকৈ এক্সপ্লেইন কৰিব লাগে. এনিৱে মই সলভ কৰোঁতে মই কৈ দিম. সো সিমিলাৰ ম্যাট্ৰিক্স কেতিয়া কোৱা হয় দুটা ম্যাট্ৰিক্সক. তো a b দুটা n cross n সিমিলাৰ ম্যাট্ৰিক্সেছ দিয়া আছে. n cross n means এইটো বুজাব খুজিছে যে সো a b are two square matrices. okay, so prove that a and b have same characteristic polynomial. তো a আৰু b বাবে সেই ক্ষেত্ৰত কি হ'ব যেতিয়া a b দুটা সিমিলাৰ হ'ব তো সেই ক্ষেত্ৰত সো a আৰু b বাবে সেম characteristic polynomial পাম আমি. ঠিক আছে, আৰু hence same eigenvalues. আৰু দুটা characteristic polynomial আমি জানো যে obvious কথা এটা হয়, সো দুটা characteristic polynomial যদি সেম হয় সিহঁতৰ বাবে eigenvalues বিলাকো আমি সেম পাম. ঠিক আছে, তো বাট ইয়াৰ এটা কাউন্টাৰ এক্সাম্পলো আছে. ঠিক আছে, তো এটা কাউন্টাৰ এক্সাম্পল আছে. তো তোমালোকে ডেভিড সি লে যদি লিনিয়াৰ এলজেব্ৰা এণ্ড ইটস এপ্লিকেশ্যন বুক খন পঢ়া তেতিয়াহ'লে তাত সেই কাউন্টাৰ এক্সাম্পলটো দেখা পাবা. সো সেই কাউন্টাৰ এক্সাম্পলটো পিছত কম, বাট আজি এই প্ৰবলেমটো আমি সলভ কৰিম. ঠিক আছে, লুক এট দ্য সলিউশ্যন. একচুৱেলি প্ৰুফ বুলি লিখিবা পৰীক্ষাত, আৰু প্ৰুফ বুলি লিখিবা, তো প্ৰুফে কৰিব দিছে. সো লেট a and b আমি ধৰি লওঁ a and b similar তো matrices বুলি পেলাই লৈ লওঁ. ঠিক আছে, তো similar matricesক আমি symbolically আমি এনেকেও ৰিপ্ৰেজেন্ট কৰোঁ, a is similar to b এনেকেও লিখা হয়. তো similar matrices হ'ব কেতিয়া আমি জানো যে যদি আমি b is expressed in this way, p inverse ab হিচাপত যদি আমি এক্সপ্ৰেছ কৰোঁ, that means if we can find a matrix that is invertible matrix p such that if b can be expressed in this format, that means b equal to p inverse ap যদি হিচাপে আমি এক্সপ্ৰেছ কৰিব পাৰোঁ, in that case so a and b is said to be similar matrices. so এতিয়া so আমি কি দেখাব লাগে, so we need to show a and b have same characteristic polynomial and hence they have same eigenvalues. ঠিক আছে, let us proceed. তো এতিয়া চোৱা আমি b can be expressed, so b minus যদি lambda I, তো b ৰ বাবে characteristic polynomialটো কেনেকুৱা ধৰণৰ হয়, তো আমি characteristic polynomialটো কেনেকৈ পাওঁ, তো determinant of b minus lambda I
so loi pela ami characteristic polynomial to pao. So this will represents the characteristic polynomial for v. Gotike soa, so b minus lambda I to ami compute koru aru yate eta particular construction lom to show a and b have same characteristic polynomial. To he particular construction to soa, so b ami soa b a and b are since a and b are similar matrices tar por ami ki paisu je b equal to p inverse ap. Gotike b jagat ami likhim so p inverse ap then minus so lambda I asile, right? So lambda I, so lambda to likhilu as it is rakhilu. So I jagat ami ki likhibo paru, so like ami p inverse into p likhibo paru. So since p is invertible, gotike p to jehetu invertible hoy, so p inverse in so p babe particular eta p babe so p inverse to exist koribo aru p inverse p jodi korwa so ami identity matrix pam, thik ase. So conceptually ekhini ami proceed korisu. So p inverse ap lambda p inverse, gotike yate soa আমি সোয়া ইয়াতে p inverse ap minus সোয়া ইয়াতে আমি কি কৰিব পাৰো, so lambda p inverse লিখা বা p inverse lambda লিখা, so এটা স্কেলাৰ যদি মাল্টিপ্লাই কৰো তো lambda a equal to কি হ'ব, so a lambda, so same a ভ্যালু দিব, ঠিক আছে. তো গটিকে so স্কেলাৰটি যেহেতু মাল্টিপ্লিকেশন হৈ আছে গটিকে আমি p inverse into lambda p হিচাপে লিখি দিব পাৰো. so ইয়াৰ পৰা আমি সোয়া p inverse যদি কমন লওঁ তো আমি কি পাওঁ, so ap minus lambda p পাই যাম, ঠিক আছে. তো ইয়াৰ পৰা তোমালোকে কি পাবা, so p inverse লিখি দিলু ap minus lambda p, ইয়াৰ পৰা আমি p এটা কমন লব পাৰো. p এটা কমন ললে a minus lambda এটো 1 থাকে 1 অথাত আইডেন্টিটি ম্যাট্ৰিক্স লিখিম ইনটু p লিখিম, ঠিক আছে. তো এইখিনিলৈকে আই হোপ তোমালোকৰ ক্লিয়াৰ আছে, কোনো ধৰণৰ কনফিউজন থাকিব নালাগে. তো এইখিনি মই মুছি দিছো, ঠিক আছে. এতিয়া চোৱা, so আমি ডিটাৰমিনেন্ট লম. so ডিটাৰমিনেন্ট লৈ পেলাই আমি শো কৰিম যে a and b have same characteristic polynomial and hence they have also same eigenvalues. Okay, so determinant of ami jodi b minus lambda I lo, so yate so ki hobo right hand side of p inverse into a minus lambda I into p hobo. So again determinant of ami property jano, so determinant of a b c jodi ami uliao to yar pra ki pau, so determinant of property logale, so yate determinant eneke nilikhi double determinant likha hoise. So sorry, so determinant to ami enekeu likhibo paru, so determinant a b, determinant of the matrix abc ba determinant of abc eneke likhilu problem nai. so determinant of abc equal to ki hoy, determinant of a into determinant of mode na bhabiba. so yete so etu aru etu majot kono dhoroner distinction nai, to yete এই দুটাই সেম মিন কৰি আছে, মই সিম্বলিকলি এনেকে ৰিপ্ৰেজেন্ট কৰিছো. ডিটাৰমিনেন্ট অফ a b c ইকুৱেল টু ডিটাৰমিনেন্ট অফ a ডিটাৰমিনেন্ট অফ b ইনটু ডিটাৰমিনেন্ট অফ c হয়, ঠিক আছে. গতিকে এই যেটো কনসেপ্ট হয় ডিটাৰমিনেন্টৰ কনসেপ্টটো যদি লগাও, সো ডিটাৰমিনেন্ট অফ p ইনভার্স ইনটু ডিটাৰমিনেন্ট অফ a মাইনাস ল্যামডা i হ'ব ইনটু ডিটাৰমিনেন্ট অফ p হ'ব, ঠিক আছে. এতিয়া সব ডিটাৰমিনেন্টৰ আৰু এটা প্ৰপাৰ্টি জানো যে ডিটাৰমিনেন্ট অফ তো a ইনভার্স ইকুৱেল টু কি হয় 1 by determinant of a পাম আমি, ঠিক আছে. সো এই প্ৰপাৰ্টিটো যদি লগাও, সো বাই ইউজিং দিস প্ৰপাৰ্টিজ তোমালোকে সাইডত লিখিবা since determinant of abc equal to determinant of a equal into determinant of b into determinant of c, again since determinant of a inverse equal to 1 by determinant of p, গটিকে সো 1 by আমি কি লিখিব পাৰো, সো determinant of p into determinant of a minus lambda I into determinant of p. সো গটিকে এটো ক্যান্সেল যোৱাব পাৰো, সো ইকুৱেল টু কিমান পাম আমি a minus lambda I পাম, ঠিক আছে. So আমি কি পালো, determinant of b minus lambda I equal to determinant of a minus lambda I পালো. তো ইয়াৰ পৰা ডাইৰেক্টলি প্ৰুভ হৈ গল কি যে তো determinant of b minus lambda I এটো কি ৰিপ্ৰেজেন্ট কৰে, তো characteristic polynomial for, so characteristic polynomial for, so lambda, so characteristic polynomial for ভালকে মই লিখি দিও বুজাব. সো এইবিলাক পৰীক্ষাত এনেকে এৰো মাৰ্ক দি দেখাব নালাগে, সব বুজাবৰ কাৰণে মই লিখি দিছো যে it represents the characteristic polynomial for b and this represent characteristic polynomial for a. গটিকে দুইটা characteristic polynomial equal হৈ গল means কি যে দুইটাৰ বাবে characteristic polynomial are same. Since they have same characteristic polynomial, so therefore so key conclusion to diba, the two similar matrices, therefore the two similar matrices A and B have same
eigen values and eigen vectors ঠিক আছে so এনেকে আমি prove to কৰিব পাৰো so কিবা ডাউট থাকিলে কমেন্ট সেকশন কমেন্ট কৰি জনাবা so I will try to clear your doubts let's proceed to the next problem so next problem to কি দি আছে চাই লওঁ ঠিক আছে ভালকে বুজি লুৱা বুজি ললে তোমালোকৰ একো অসুবিধা নহয় তো 6 নম্বৰ প্ৰবলেমত আহো 6 নম্বৰ প্ৰবলেমত কি দি আছে so let a equal to তো কি দি আছে এটা মেট্ৰিক্স দি আছে 2 1 0 then দি আছে 0 1 -1 0 2 4 দি আছে so এনেকুৱা এটা similar type of problem so David Sile so linear algebra and in linear algebra বুকখন মই আকৌবাৰ সাজেষ্ট কৰি দিছো এখন বুক তোমালোকৰ syllabus দিয়া আছে so linear algebra and its application so by so David Sile so এখন কিতাপ তোমালোকৰ syllabus দিয়া আছে সবে তোমালোকে বুকখন খুলি পেলাই চাবা সো এনেকুৱা এই নেক্সট যেটো প্ৰবলেম কৰাব গৈছে এনেকুৱা টাইপৰ এটা প্ৰবলেম সো কৰাই দিয়া আছে ঠিক আছে তো তোমালোকে সেই প্ৰবলেমটো লগত ৰিলেট কৰি পেলাই তোমালোকে চাব পাৰা ঠিক আছে তো এই প্ৰবলেমটো ঠিক আছে তো n আইগেন ভ্যালু ইয়াত কি দি আছে n আইগেন ভ্যালু তো n আইগেন ভ্যালু অফ a is আমাক কিমান দি আছে a is 2 দি আছে ঠিক আছে তো find a basis আমাক কি কৰিব দিছে find a basis for corresponding eigenspace ঠিক আছে তো মই সো এটা প্ৰিভিয়াস ভিডিওত তোমালোকক eigenspace কি হয় মই কৈছিলো ঠিক আছে তো eigenspace কি হয় তোমালোকে ভালদৰে জানা তো eigenspaceৰ যদি কনসেপ্ট এটাও ক্লিয়াৰ নাই প্ৰিভিয়াস মোৰ ভিডিওবোৰ চাবা তো তাতে গম পাই যাবা ঠিক আছে তো eigenspaceৰ যেটো একচুয়াল কনসেপ্ট হয় তো eigenspace বুলি কোৱা লগলে কি হয় সো ইট ইজ নাথিং বাট এ সেট ইট কনসিস্ট অফ তো এটা যদি মেট্ৰিক্সৰ বাবে সো eigenspaceৰ কথা কওঁ ইয়াৰ eigenspaceৰ কথা কওঁ সো এই eigenspace কি হয় so eigenspace is related to eigenspace is basically related to a eigenvalue to ki hoy so e ki represent kore this is nothing but a set so moi set to naam to suppose s bili dilu lusu to yate ki thakibo yat hebur vector thakibo jibure so a minus lambda I into x equal to 0 in relation to satisfy kore thik ase basically it represents the null space for the matrix a minus lambda I thik ase to e ki represent kore so null space for the matrix a minus lambda I to represent কৰে ঠিক আছে তো এই কনসেপ্টটো আমি আগবাহিম তো the eigenspace লিখিবা কেনেকে তোমালোকে পৰীক্ষাত ভাল ৰিপ্ৰেজেন্টেশনটো ভাল হ'ব লাগে তো ইয়াতে সো the eigenspace ধুনিয়াকে লিখিবা the eigenspace for the given matrix so given matrix is nothing but the null space of কি হয় তো a minus lambda I ইয়াতে lambda কি হয় 2 আছে গতিকে 2i বুলি লিখিছো ঠিক আছে গতিকে ইয়াৰ বাবে null space টো আমি কনস্ট্ৰাক্ট কৰো আৰু null space টো কনস্ট্ৰাক্ট কৰি তো তাৰ পৰা আমি কি কৰো ট্ৰাই কৰো সো সেই বেসিস টো আমি ফাইন্ড আউট কৰিবলৈ চেষ্টা কৰো ঠিক আছে আইগেন স্পেস টোৰ বাবে তো ফৰ দা পাৰ্টিকুলাৰ আইগেন ভ্যালু lambda equal to 2 ঠিক আছে তো কেনেকে ফাইন্ড আউট কৰিব পাৰিছো সো যেটো টেকনিক হয় তো আইগেন স্পেস টো ফাইন্ড আউট কৰাৰ বাবে তো ইয়াতে সোৱা basis to find out কৰাৰ বাবে basis for the corresponding eigenspace তো কেনেকে ফাইন্ড আউট কৰিম তোমালোকে সোৱা ফাৰ্স্ট that is আমি সোৱা null space of আমি কি ক্যালকুলেট কৰো null space of a minus lambda I that is 2i আমি চাও কি হয় ঠিক আছে তো ইয়াত হেবুৰ x থাকিব জিবুৰে তো a minus 2i into x equal to 0 relation to satisfy কৰো ঠিক আছে so now so therefore now let us compute what is a minus 2i so let us compute let us compute
a minus 2i minus 2i আমি কম্পিউট কৰোঁ ঠিক আছে তো a কিমান দিয়া আছে আমাক তো 2 1 0 দিয়া আছে then 0 1 minus 1 দিয়া আছে then 0 2 4 দিয়া আছে ঠিক আছে তো minus 2i কৰিলে কিমান পাবা so 2 0 0 0 2 0 0 0 0 পাবা ঠিক আছে তো এইখিনি ফাৰ্দাৰ যদি সিম্পলিফাই কৰা so it will give a 3 cos 3 matrix আৰু so এই matrix টো কি হ'ব তো after subtraction 0 1 0 0 minus 1 পাবা then 0 তোমালোকে পাবা 2 পাবা so this will be a minus 2i ঠিক আছে তো এতিয়া সো আমি বেসিস টো কেনেকে ফাইন্ড আউট কৰিম সো বেসিস টো ফাইন্ড আউট কৰিম কেনেকে সো এই নাল স্পেস টো আমি ফাইন্ড আউট কৰিলে তো আমাৰ বেসিস টো আমাৰ এই পাৰ্টিকুলাৰ ম্যাট্ৰিক্স টো বাবে আমি পাই যাম ঠিক আছে টু ফাইন্ড তাৰ বাবে আমি কি কৰিব লাগিব সো টু ফাইন্ড null space of a আমি অলপ null space of a minus 2i আমি অলৰেডি পাইছো ডেফিনিশন টো তো তাৰ বাবে আমি এতিয়া সলভ কৰিব লাগিব কি to find a solution for the null space of a minus 2i thereby solution to যদি আমি ফাইন্ড আউট কৰো ফাইনালি আমি বেসিস টো পাই যাম ঠিক আছে to find a solution for null space of a minus 2i converting the augmented matrix so কি augmented matrix হ'ব augmented matrix to a minus 2i partition 0 matrix ঠিক আছে so 2 row reduce echelon form RREF means row reduce echelon form so তোমালোকে কনফিউজ নহবা so what is echelon form and what is row reduce echelon form মাজত কাৰণ so দুইটা অকমান slightly different হয় but almost same খালি row reduce echelon formত যিকিটা নন জিৰো লিডিং এন্ট্ৰি হয় সো হেকিটা আমি 1 বনাব লগা হয় আৰু সেই লিডিং এন্ট্ৰি কিটাৰ সো ওপৰে তলে আমি কি বনাব লগা হয় 0 বনাব লগা হয় we get তো গতিকে row reduce echelon formত কনভাৰ্ট কৰি ললে আমাৰ যিটো ট্ৰান্সফৰ্ম মেট্ৰিক্স ইকুৱেচন হয় তো মই বাৰে বাৰে আগৰ ভিডিওবোৰত কৈছো ট্ৰান্সফৰ্ম মেট্ৰিক্স ইকুৱেচন টো লিখোতে তো সলিউশনটো লিখাত আমাৰ সুবিধা হয় সলিউশনটো যেতিয়া আমি ভেক্টৰ ফৰ্মত এক্সপ্ৰেছ কৰিম তেতিয়া আমাৰ হেল্প হয় ঠিক আছে গতিকে আমি কি লিখো সো অগমেন্টেড ম্যাট্ৰিক্স টো লিখিলো সো 0 1 0 সো a minus 2i অলৰেডি কমপ্লিট কৰিছো 0 1 0 তোমালোকে দেখা পাই আছা then 0 minus 1 0 2 2 partition so 0 means কি হয় 0 0 0 ঠিক আছে সো ইয়াক আমি এতিয়া row reduce echelon form লৈ তো কেনেকে সো উইথ দা হেল্প অফ suitable row transformation ঠিক আছে সো যেটো ফার্স্ট ট্রান্সফরমেশন হয় তো আমি ট্রান্সফরমেশন টো লৈ লও সো r3 so r3 plus কিলো আমি 2 r2 লৈ লও সো ইয়াৰ পৰা আমি কিমান পাম 0 1 0 so 0 0 0 ইয়াত কোনো ধৰণৰ চেঞ্জেস নাহে কাউন্ট 0 0 আছে গতিকে এটো কিমান পাম আমি 0 -1 then 0 0 0 হৈ যাব ঠিক আছে then further so taking another suitable row transformation so ইয়াৰ পৰা আমি কিমান পাম চোৱাচোন তোমালোকে চোৱা কম্পিটিশন টু নেক্সট কম্পিটিশন এতিয়া চোৱা আমি ফার্স্ট যেটো কলম হয় আমি দেখিছো এটো এটা পিভট কলম নহয় কাৰণ এটো এটা 0 কলম পাই গলো সো ইয়াত কোনো নন জিৰো লিডিং এন্ট্ৰি নাই গতিকে আমি নেক্সট তো আমি কলমটো লৈ আহিলো নেক্সট কলমটো যদি আমি অবজার্ভ কৰো সো আমি ফার্স্ট নন জিৰো লিডিং এন্ট্ৰি সো এই পজিশনটো পাব লাগে সো ইয়াত নাই তো নেক্সট যেটো আমি নন জিৰো লিডিং এন্ট্ৰি পাম কি তাৰ পজিশনটো কোনটো হয় তো এই পজিশনটো ঠিক আছে তো এই পজিশনটো রাইট সাইডত হয় ঠিক আছে গতিকে এই পজিশনটো তোমালোকে যদি অবজার্ভ কৰা ইয়াত দেখিবা যে নন জিৰো লিডিং এন্ট্ৰি কি পাব লাগে 1 পাব লাগে row reduce echelon format বাট ইয়াতে কি আছে মাইনাস আছে -1 গতিকে আমি মাইনাসটো আমি প্লাসত কনভার্ট কৰি ল'ব লাগিব ঠিক আছে কেনেকৈ কনভার্ট কৰিম সিম্পলি সো আমি মাল্টিপ্লাইং to the second row as -1 তো আমি কিমান পাম সো 0 1 0 0 so 0 1 1 0 then কি হ'ব 0 0 0 0 হৈ যাব তো কি কেনেকৈ পালো সো r2 -1 কৰি পেলাই পাইছো ইনটু r2 লগত ঠিক আছে তো নেক্সট আমি another suitable row transformation লো হেতু suitable row transformation আকৌ এবাৰ কিয় লব গৈ আছো কাৰণ আমি জানো যে row reduce echelon formত non zero leading entry উপৰে তলে আমি কি বনাব লাগে সো আমি 0 বনাব লাগে ঠিক আছে গতিকে সোৱা non zero leading entry এই পজিশনটো পাই গলো বাট ইয়াৰ তলে 0 আছে ঠিক আছে বাট ইয়াৰ ওপৰত 0 নাই দেখিছে না 1 আছে গতিকে ইয়াক আমি 0 বনাব লাগে কেনেকৈ বনাম so simply so what we need to do here আমি simply আমি এটা কাম কৰো
কি কাম কৰিম তো আমি r কিমান কৰিম সো r1 minus r2 কৰিলে হৈ গ'ল ঠিক আছে কিমান পাম 0 0 minus 1 তো 0 1 1 হৈ যাব 0 0 0 থাকিব ইয়াত 0 0 0 ফাইনালি যেটো ৰ ৰিডিউস এচিলেন ফৰ্ম পাব লাগে সো আমি পাই গলো সো এতিয়া আমি কি কৰিব লাগিব আমি সিম্পলি ট্ৰান্সফৰ্মেটিক ইকুৱেশনটো লিখিম ঠিক আছে তো এখিনি মুছি দিছো we get the row reduced echelon form so the transform matrix equation is so এতিয়া লিখিম the transform matrix equation is transform matrix equation is simply row reduced echelon form of a to কি হলে কনভার্ট হৈ গল আমি হেটো অবজার্ভ কৰিম simply হে a to that means equivalent matrix ও লিখি দিম so 0 0 minus 1 then 0 1 1 hobo then 0 0 0 hobo then so simply x1 x2 x2 লিখিম x3 লিখিম equal to কিমান hobo basically ইয়াত a নহয় ঠিক আছে ইয়াত এই বস্তুটো কোনটো ম্যাট্ৰিক্স কনভার্ট হৈছে ইকুইভ্যালেন্ট ফর্মত so a minus 2i2 টুৰ বাবে এই ম্যাট্ৰিক্সটো এটা ইকুইভ্যালেন্ট ম্যাট্ৰিক্স হয় তো এই ম্যাট্ৰিক্সটো এটা ইকুইভ্যালেন্ট ম্যাট্ৰিক্স হয় ঠিক আছে তো সেই ম্যাট্ৰিক্সটো আমি লিখিলো দেন x1 x2 x3 লিখিছো দেন 0 0 0 সো নাল স্পেসৰ বাবে আমি সলিউশন উলাব গৈ আছো ঠিক আছে গতিকে এতিয়া আমি সলিউশন উলাম কেনেকে তোমালোকে চোৱা এই সলিউশনটো আমি ফাইন্ড আউট কৰোতে আমি যেটো ৰিকোয়ার্ড সলিউশন হয় ইন ভেক্টৰ ফৰ্ম আমি লিখিবলৈ চেষ্টা কৰিম তো ইয়াতে তাৰ বাবে আমাক লাগিব ফ্ৰী ভেৰিয়েবল কি কি আছে আমি চেক কৰিব লাগিব এটো চোৱা এটো এটা নন পিভট কলম হয় আৰু এটো এটা pivot column হয় আৰু this is again a non pivot column হয় এটা জানো যে আমি non pivot column গিটাৰ লগত যিকিটা ভেৰিয়েবল এসোসিয়েটেড হৈ থাকে তো সেই ভেৰিয়েবল গিটা আমি কি কও ফ্ৰী ভেৰিয়েবল বুলি কও ঠিক আছে তো x1 আৰু x2 যদি চাবলৈ যোৱা তোমালোকে যেহেতু these two variables are associated with the non pivot column so x1 and x2 behave as free variable ঠিক আছে so x1 x2 কি কৰিব so free variable হিচাপে থাকিব ইয়াত ঠিক আছে আৰু যেটো ভেৰিয়েবল পিভট কলম টু লগত পিভট কলম means where we get non zero leading entry so ইয়াত 1 আছে গতিকে এটো পিভট কলম so পিভট কলম টু লগত যেটো ভেৰিয়েবল এসোসিয়েটেড হৈ থাকিব তো হেতু so this is x3 okay so this is called x2 ঠিক আছে তো ইয়াত x2 টু কি হৈ আছে তো এজে আমি কি পাম বেসিক ভেৰিয়েবল পাম ঠিক আছে So free variable basic variable or concept to clear থাকিব লাগিব ঠিক আছে তো তেতিয়াহে তোমালোকে ভালকে সলিউশন টু প্ৰপাৰলি লিখিব পাৰিবা ঠিক আছে তো বেসিক ভেৰিয়েবলস লাগো ইন টার্মস অফ ফ্ৰী ভেৰিয়েবল লিখিব পাৰিবা আৰু তেতিয়াই তোমালোকে এই বেসিস ফাইন্ড আউট কৰোতে আমাৰ তোমালোকৰ হেল্প হ'ব ঠিক আছে তো এতিয়া নাও তোমালোকে যদি এক সলভ কৰা সো সলভ কৰিলে কি পাবা ইয়াৰ পৰা -x3 = তোমালোকে ইয়াৰ পৰা 0 পাবা that means x3 = তোমালোকে 0 পাইছা then next to যদি row 2 আৰু এই কলম টু মাল্টিপ্লাই কৰা দেন ইয়াৰ পৰা কিমান পাবা x2 + x3 = তোমালোকে কিমান পাবা 0 পাবা বাট তোমালোকে এটা কথা মনত ৰাখিবা ইয়াতে তো ইয়াতে আমি তোমালোকে কি কৰিব লাগিব সো ইয়াতে সিম্পলি তুমি চাব লাগিব কি হয় তুমি এটা বস্তু চেক কৰিব লাগিব যে ইয়াতে তোমালোকে বেসিক ভেৰিয়েবল কিটা ইন টার্মস অফ ফ্ৰী ভেৰিয়েবল এক্সপ্ৰেস কৰিব লাগিব তো যদি x2 টু কি হ'ব x2 = তোমালোকে ইয়াৰ পৰা কিমান পাবা -x3 পাবা But ইয়াতে তোমালোকে যেহেতু x3 = 0 পাইছা গতিকে x2 0 হ'ব আৰু তোমালোকে জানা যে x2 ফ্ৰী ভেৰিয়েবল তো x2 ফ্ৰী ভেৰিয়েবল আৰু x1 ও ফ্ৰী ভেৰিয়েবল বাট x3 টো কাৰণে আমি অলৰেডি সলিউশন পাই গৈছো x3 আমি = 0 পাইছো গতিকে ইয়াত যিকোনো ভ্যালু ইয়াত ইনপুট কৰিব নালাগে এটা পাৰ্টিকুলাৰ ভ্যালু দিয়ে দিছে তো এই ট্ৰান্সফৰ্মেটিক ইকুৱেশনটো আৰু x2 = 0 পাইছা গতিকে ইয়াতে x1 is free হিচাপে লৈ ললো হ'ল ঠিক আছে do we have two free variable but x1 টুৰ বাবে কোনো ধৰণৰ সলিউশন নাই x1 is free variable হিচাপে লৈ ললো বাট ইয়াতে আমি দুটা free variable পাইছো x1 and x3 therefore the required solution is so required solution to কেনেকৈ লিখিম so required solution is so আমি কি লিখিম x = x1 x2 x3 ইয়াৰ পৰা কিমান পাবা so x1 is free to x1 to x দিছে 0 0 লিখি দিয়া x2 = 0 x3 = 0 পাই গলা x1 to common লুৱা 1 0 0 লিখি দিয়া so therefore required basis for the null required basis for the
eigenspace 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 corresponding to the given matrix ইমান পাম আমি given matrix বাবে basis to কি হ'ব so simply so the basis consists of only one element that is 1 0 0 0 ঠিক আছে okay so বা এনেকে লিখিলে হ'ল the span of 1 0 0 ঠিক আছে so this is the required solution ঠিক আছে কেনেকে সলভ কৰিলো তোমালোকে আইডিয়াটো বুজি পাইছা যদি কিবা ডাউট থাকে কমেন্ট সেকশন কমেন্ট কৰি জনাবা ঠিক আছে so next আমি সলিউশনটো চাও next solution to লৈ যাও so one by one আমি সলভ কৰিম ধুনিয়াকে সলভ কৰিম properly সলভ কৰিম আৰু আমাৰ যিবোৰ ইনহেৰেন্ট কনসেপ্টস আছে so কনসেপ্টস লাগ লাৰ্ন কৰিবলৈ আমি চেষ্টা কৰিম ঠিক আছে next question to লৈ যাও question number 5 question number 5 ত কি দিয়া আছে let a কি দিয়া আছে 7 2 ঠিক আছে -4 1 দিয়া আছে so কি দিয়া আছে find a formula for a square so a square বাবে এটা formula find out কৰিব দিছে given that so কি given দিয়া আছে the a equal to p d p inverse হিচাপে দিয়া আছে ঠিক আছে where p কি হয় so p কি হয় 1 1 -1 -2 and d কি হয় আমাক d কি দিয়া আছে so 5 0 0 3 দিয়া আছে ঠিক আছে তো look at the solution ইয়াৰ লগত কেনেকৈ ডিল কৰিব পাৰি so এই প্ৰবলেমটো আমি চাও এটা সোয়া এটা স্ট্যান্ডার্ড ফর্মুলা আছে the standard by using the standard formula for finding the inverse of 2 cos 2 matrix suppose eta 2 cos 2 matrix is amar hoto suppose say the 2 cos 2 matrix is a equal to a b c d so ইয়াৰ বাবে এটা স্ট্যান্ডার্ড ফর্মুলা আছে a inverse find out কৰা so সেই ফর্মুলাটো কি হয় তো সেই ফর্মুলাটো হয় তো মই কমান ইৰেজ কৰি লৈছো এখিনি the standard formula is 1 by ad minus bc into কি হয় so d minus b minus c a হয় ঠিক আছে so এই যেটো ফর্মুলা হয় ইউজ কৰিলে তো এই পার্টিকুলার p matrix তো বাবে p inverse তো উলিয়াব পাৰিবা তো therefore by using this formula so ad minus bc কৰা so ad minus bc কৰিলে কি ইয়াতে a হৈছে 1 b হৈছে 1 c হৈছে -1 d হৈছে -2 তো ad minus bc কৰিলে -2 minus plus ko minus হ'ব so minus হ'ব তো minus লিখা -1 minus লিখি দিও তো minus তাৰছত d কিমান হয় ইয়াতে d to -2 পাই আছা তো minus b কিমান হ'ব b to তোমালোকে 1 পাইছা গতিকে -1 হ'ব then minus c কিমান হ'ব তো c পাই আছা তোমালোকে -1 গতিকে minus c কিমান হ'ব ডেফিনেটলি 1 হ'ব then a কিমান হ'ব so 1 আছে অলৰেডি গতিকে minus দি পূৰণ কৰি দিয়া ফাইনালি আমি কিমান পাম 2 1 -1 and -1 will be the p inverse ঠিক আছে তো p inverse ফাইন্ড আউট কৰি ললো এতিয়া আমি এটা ফর্মুলা বিচাৰিম তো a স্কয়ার বাবে তো বাই ইউজিং দিস ইকুয়েশন ঠিক আছে তো ইকুয়েশনটো ইউজ কৰি পেলাই আমি a বাবে এটা a স্কয়ার বাবে এটা ফর্মুলা ফাইন্ড আউট ইনফ্যাক্ট আমি a কিউবৰ বাবে ফাইন্ড আউট কৰিব পাৰো তো বাই কন্টিনিউইং দিস প্রসেস a to the power k বাবে আমি এটা ফর্মুলা এটা জেনারেলাইজ ফর্মুলা আমি ইনফ্যাক্ট ফাইন্ড আউট কৰি ল'ব পাৰিম বাট আমি আমাক যেহেতু দিছে a স্কয়ার বাবে ফাইন্ড আউট কৰিব দিছে তো ডেফিনেটলি আমি a স্কয়ার বাবে আমি ফার্স্ট ফাইন্ড আউট কৰিম ঠিক আছে তোমালোকে a কিউব a to the power 4 so এইবোৰ কম্পিউট কৰিব পাৰা ঠিক আছে তো লেট আস সলভ দিস ঠিক আছে কেনেকৈ কৰিব পাৰি চোৱা ঠিক আছে সো আমাক এতিয়া আমাক কি দিয়া আছে তো বাই দেন সো এটা চোৱা দেন বাই আমি জানো যে matrix multiplication is associative so then by associativity of matrix multiplication তো আমি
অলৰেডি আমাক কি দিয়া আছে a ইকুৱেল টু কি দিয়া আছে p ইনভাৰ্স আমাক কি দিয়া আছিল a ইকুৱেল টু p ইনভাৰ্স সৰি p ইনভাৰ্স নহয় p into d into p ইনভাৰ্স দিয়া আছিল গতিকে a স্কয়াৰ যদি কৰো সো a স্কয়াৰ মিন্স কিমান হ'ব সো p d p ইনভাৰ্স into কি হ'ব p d p ইনভাৰ্স হ'ব ঠিক আছে যদি আমি এসোসিয়েটিভিটি রুল আমি জানো যে ম্যাট্রিক্স মাল্টিপ্লিকেশন ইজ এসোসিয়েটিভ গতিকে এসোসিয়েটিভিটি যেটো প্রপার্টি হয় সো এই প্রপার্টিটো যদি ইয়াতে ইউটিলাইজ কৰো সো ইয়াত কি হ'ব p d তো p ইনভাৰ্স into p d p ইনভাৰ্স হিচাপে আমি লিখিব পাৰো ঠিক আছে বাই ইউজিং এসোসিয়েটিভিটি ল ঠিক আছে গতিকে p ইনভাৰ্স p কি হ'ব সো সিন্স p is a invertible matrix গতিকে p ইনভাৰ্স p will be a identity matrix হ'ব গতিকে identity matrix বুলি কোৱাৰ লগে লগে সিম্পলি আমি ইয়াতে p d p ইনভাৰ্স হিচাপে আমি লিখিব পাৰো ঠিক আছে গতিকে ইয়াৰ পৰা আমি কিমান পাম সো p into d square into p ইনভাৰ্স হ'ব ঠিক আছে তো সিম্পলি ইয়াৰ পৰা আমি কি পাম সো যেহেতু আমাক d টু কি দিয়া আছে since we have given what d as আমাক কিমান দিয়া আছিল 5003 গতিকে d স্কয়াৰ উলিয়াবলৈ আমাৰ বহুত সহজ হয় তো d স্কয়াৰ সিম্পলি কি কৰিব লাগে সো আমি ইয়াতে আমি কি কৰিব লাগে সো ডায়াগোনাল প্ৰিন্সিপাল ডায়াগোনালত যিকেইটা এলিমেন্ট আছে তাত স্কয়াৰ কৰি দিলে হল 5 স্কয়াৰ 0 0 3 স্কয়াৰ তো ইয়াৰ পৰা আমি কিমান পাম 25009 হ'ব ঠিক আছে গতিকে ইয়াৰ পৰা আমি কি কৰিম সো p ভ্যালুটো আমি কিমান পাইছো আমি p টো জানো কিমান আছিল 1 1 তো -1 -2 আছিল তো d স্কয়াৰ আমি পাই গলো সো 25009 ঠিক আছে দেন p ইনভাৰ্স তো আমি অলৰেডি ক্যালকুলেট কৰি লৈছো তো p ইনভাৰ্সৰ ভ্যালুটো কিমান হয় তো আমি পাইছিলো কিমান হয় 21 -1 and -1 সিম্পলি তোমালোকে এই তিনিটা ম্যাট্ৰিক্স মাল্টিপ্লাই কৰি চাবা সো ইয়াৰ ভ্যালুটো কিমান পয় চেক কৰিবা তো চেক সো হেইটোৱে হ'ব সো a ইনভাৰ্সৰ বাবে a স্কয়াৰ বাবে এটা a স্কয়াৰ টু ফাইন্ড আউট কৰা এটাৰ বাবে ফৰ্মুলা ঠিক আছে তো a স্কয়াৰ একচুয়ালি আমি ফৰ্মুলাটো ফাইন্ড আউট কৰি ললো সো a স্কয়াৰ টু ফাইন্ড আউট কৰি কেনেকে সো p into d স্কয়াৰ into p ইনভাৰ্স সো যদি a = p d into p ইনভাৰ্স দিয়া থাকে গতিকে ইয়াৰ পৰা আমি কি কৰিম যে আমি জানো যে ম্যাট্ৰিক্স মাল্টিপ্লিকেশন যেহেতু এসোসিয়েটিভ হয় গতিকে a স্কয়াৰটো আমি কমপ্লিট কৰিবলৈ আমি পালো যে a = কিমান পালো a স্কয়াৰ = পালো p d স্কয়াৰ into p ইনভাৰ্স যদি সিমিলাৰলি তোমালোকে প্ৰসিড কৰা a কিউব ফাইন্ড আউট কৰা তো a কিউব ফাইন্ড আউট কৰিলে কি কৰিব লাগিব তো সিমিলাৰ টেকনিক ইউজ কৰিবলা তোমালোকে সো পাবাগৈ কি p d কিউব into p ইনভাৰ্স পাবা ঠিক আছে গতিকে a to the power 4 কমপ্লিট কৰিব পাৰা a to the power 10 কমপ্লিট কৰিব পাৰা সিমিলাৰ ওয়ে তোমালোকে প্ৰসিড কৰিব পাৰা সো ইয়াৰ পৰা তোমালোকে সিম্পলি ইয়াৰ পৰা আউটপুটটো কি পালা ম্যাট্ৰিক্স মাল্টিপ্লাই কৰি পেলাই তোমালোকে লিখি দিলে হৈ গ'ল ঠিক আছে এটো পাৰিবা তোমালোকে নিশ্চয় ওকে সো লেটস প্ৰসিড টু দা নেক্সট প্ৰবলেম তো খালি কনসেপ্ট বিলাক ক্লিয়াৰ লাগিব ঠিক আছে তো নেক্সট কোৱেশ্চন আহিছো 4 টু দিয়া আছে ঠিক আছে ইয়াত দিয়া আছে ষ্টেট সো কেলি হ্যামিল্টন থিওৰাম তো কেলি হ্যামিল্টন থিওৰামৰ বিষয়ে লিখিব দিছে তো ডেফিনিশনটো লিখিব দিছে কেলি হ্যামিল্টন থিওৰাম কি হয় সো ফৰ matrices ঠিক আছে and use it to express আৰু লগতে এটা পাৰ্ট দিছে যেটো এটা ইম্পৰ্টেন্ট পাৰ্ট হয় সো কনসেপ্ট ভালকে ক্লিয়াৰ থাকিলে এনেকুৱা টাইপৰ প্ৰবলেমৰ লগত ডিল কৰা তোমালোকৰ কোনো ধৰণৰ অসুবিধা নহয় গতিকে তো মই যিকিটা টেকনিক শিকাই দিও টেকনিকটা ফলো কৰিবলৈ ট্ৰাই কৰিবা সো এনেকুৱা টাইপৰ প্ৰবলেম আহিলে পৰীক্ষা ধুনিয়াকে ডিল কৰিব পাৰিবা use it to express 2a to the power 5 minus 3a to the power 4 minus a square minus 4i as a linear polynomial in a ঠিক আছে তো এই পলিনোমিয়ালটো আমি as a linear polynomial এক্সপ্ৰেছ কৰিব লাগিব সো বাই ইউজিং কেলি হ্যামিল্টন থিওৰাম ঠিক আছে when a to দিয়া আছে আমাক when a equal to আমাক কিমান দিছে 3 1 minus 1 2 দিয়া আছে ঠিক আছে so let us solve it first statement লিখো so কেলি হ্যামিল্টন থিওৰাম কি হয় লিখিবা তোমালোকে জানাই so মই অকমান তথাপিটো ৰিকল কৰি দিছো কেলি হ্যামিল্টন থিওৰাম কি আছিল so every square matrix to statement কি আছিল so every square matrix satisfy its characteristic equation ঠিক আছে
This is the statement for Kelly-Hamilton theorem. ঠিক আছে? তো প্ৰত্যেকটো স্কয়াৰ মেট্ৰিক্সে কি হয় ইয়াৰ ক্যাৰেক্টাৰিস্টিক যেটো ইকুৱেচন হয় তো সেই ইকুৱেচনটো স্যাটিসফাই কৰে ঠিক আছে ক্যাৰেক্টাৰিস্টিক ইকুৱেচন ঠিক আছে তো that means characteristic equation means তোমালোকে characteristic equation টোৰ পৰা characteristic যেটো পলিনোমিয়াল পাবা তাত simply lambda জায়গাত তোমালোকে a ফুট কৰি দিলে হয় তো যেটো তোমালোকে polynomial in terms of a পাই যাবা তো সেইটোৱে হ'ব তো কি হ'ব সো Kelly-Hamilton theorem টোৰ verification ঠিক আছে that means Kelly-Hamilton theorem কি বুজায় যে প্ৰত্যেকটো স্কয়াৰ মেট্ৰিক্সে কি হয় যে ইয়াৰ প্ৰত্যেকটো স্কয়াৰ মেট্ৰিক্সে ক্যাৰেক্টাৰিস্টিক ইকুৱেচনটো স্যাটিসফাই কৰে সাপোজ তুমি মই ক'ব বিচাৰিছো কি যে এটা সাপোজ 3/3 কোৰ্স মেট্ৰিক্সৰ বাবে তোমালোকে ক্যাৰেক্টাৰিস্টিক ইকুৱেচনটো পাই গলা কি lambda cube minus 2 lambda plus 5 equal to 0 ঠিক আছে যিকোনো এটা আৰবিট্ৰাৰিলি মই লৈ লৈছো এটা কিউবিক পলিনোমিয়াল ফৰ এ ত্ৰিকোণী মেট্ৰিক্স তো Kelly-Hamilton theorem কি বুজাইছে যে প্ৰত্যেকটো স্কয়াৰ মেট্ৰিক্সে characteristic equation to satisfy করে তার characteristic equation to গটিকে এটা পার্টিকুলার ম্যাট্রিক্সৰ বাবে তোমালোকে সো এটা পার্টিকুলার 3 cos 3 ম্যাট্ৰিক্সৰ বাবে তোমালোকে এটা এই পার্টিকুলার পলিনোমিয়ালটো পাইছা কিউবিক পলিনোমিয়ালটো গটিকে Kelly-Hamilton theorem কি কৈছে যে এই স্কয়াৰ ম্যাট্ৰিক্সটোৱে তাৰ যেটো characteristic equation হয় তো এই ইকুৱেচন to satisfy কৰে that means satisfy কৰা means কি যে a cube ইয়াৰ simply a lambda জায়গা তোমালোকে a পুট কৰি দিলে হ'ল lambda cube a cube 2a plus 5 equal to 0 হ'ব তো মিনিং টু হৈছে এটো ঠিক আছে এতিয়া আমি কি কৰিব লাগিব যে বাই দ্য ইউজ অফ Kelly-Hamilton theorem আমি কি দেখাব লাগিব so we need to express this polynomial as linear polynomial in A ঠিক আছে তো given matrix 6 আমাক কি দি আছে তো সেকেন্ড পার্ট টু লৈ যাও তো সেকেন্ড পার্ট টু আমি সলভ কৰো ইন্টারেস্টিং হয় ভালকে চাবা তো given matrix 6 আমাক matrix টু কি দি আছে given matrix 6 A equal to আমাক কি দি আছে তো 3 1 -1 2 দি আছে তো ইয়াৰ পৰা আমি যদি ক্যাৰেক্টাৰিস্টিক পলিনোমিয়াল টো উলিয়াও সো a minus lambda i equal to 0 কৰি উলিয়াম তো আলটিমেটলি ইয়াৰ পৰা কিমান পাবা this gives তো 3 minus lambda 1 minus 1 2 minus lambda equal to 0 হ'ব তো ইয়াৰ পৰা আমি কি পাম ইয়াৰ পৰা কি পাম এখিনি ইৰেজ কৰি দিছো ঠিক আছে তো ইয়াৰ পৰা আমি কিমান পাম তো 3 minus lambda তো 2 minus lambda plus 1 হ'ব equal to 0 হ'ব সো ইয়াৰ পৰা তোমালোকে ফৰদে সিম্পলিফাই কৰিলে lambda square minus 5 lambda plus 6 plus 1 equal to 0 পাবা that means তোমালোকে পাবা lambda square minus 5 lambda plus 7 equal to 0 this is the characteristic polynomial for the given matrix A এতিয়া সোয়া so by using Kelly-Hamilton theorem by using Kelly-Hamilton theorem yet so আমি কি পাও the every square matrix satisfies its characteristic equation polynomial তো গটিকে ইয়াৰ পৰা কিমান পাম a square minus 5a plus 7 equal to আমি কিমান পাম 0 পাম এতিয়া সোয়া আমাৰ কামটো হৈছে next work is to express this polynomial as a linear polynomial এটা সোয়া এটো linear polynomial নহয় কাৰণ a এর পাওয়ার maximum power কিমান আছে 5 আছে তো আমি 1 লৈ কনভার্ট কৰিব লাগিব ঠিক আছে কেনেকৈ কৰিম সোয়া so 2a to the power 5 minus 3a to the power 4 minus a square 4i so ইয়াক এতিয়া সোয়া আমি as a linear polynomial express কৰিব কাৰণে সোয়া এটা সোয়া a to the power আমি এই ইকুৱেচন টোৰ হেল্পতে আমি ইয়াক আমি কি কৰিব লাগিব আমি linear polynomial কনভার্ট কৰিব লাগিব গতিকে সোয়া ইয়াতে 2a to the power 5 ইয়াকো আমি linear আমি এটা polynomial লৈ কনভার্ট কৰি ল'ব লাগিব সো গুটেখিনিকে এটা মানে আলটিমেটলি গুটে টার্ম কিটাকে linear এটা polynomial লৈ আমি কনভার্ট কৰিব লাগিব ঠিক আছে গতি কেনেকৈ কৰিম সো 2a to the power 5 আছে ঠিক আছে বাট a to the power 5 ওতেটো আমি জানো যে a to the power 2 আছে গতিকে লিখিম কেনেকৈ a cube সো আমি জানো যে a to the power 5 so theory of indices যদি তোমালোকে জানা সো definitely এটো বস্তুটো বুজি পাবা সো a cube into a square হিচাপে লিখিব পাৰো গতিকে a square জায়গাত আমি কি লিখিম সিম্পলি এটা সোয়া কেনেকৈ আমি এই বস্তুটো কৰিম that means এই linear এই যেটো polynomial আছে সো হাইয়েস্ট ডিগ্ৰী কিমান আছে ইয়াতে 5 আছে তো ইয়াক আমি কেনেকৈ linear polynomial এটা লৈ কনভার্ট কৰিম তাৰ টেকনিকটো হ'ল যে আমি ফার্স্ট a to the power 5 টোক আমি in terms of a cube into a square লিখিম আৰু a square জায়গাত আমি ইয়াত কি লিখিম সো যেহেতু Kelly-Hamilton theoremৰ পৰা পাইছো এই polynomialটো গতিকে maximum power 2 আছে গতিকে এটো quadratic polynomial এটা পাইছো in terms of a গতিকে আমি ইয়াতে a square জায়গাত প্ৰত্যেক বাৰতে a square minus 5a plus 7 লিখিম আৰু যিকিটা এক্সট্ৰাকে লিখিছো হেকিটা আমি আকৌ
মাইনাছ বা প্লাছ কৰি পেলাই সেইকেইটা অমিট কৰিবলৈ চেষ্টা কৰিম ঠিক আছে a to the power cube into a square জেগাত আমি কি লিখিম সো a square minus 5a plus 7 জাস্ট টেকনিক বিলাক শিকাই দিছো তো ইজি টেকনিক হয় গতিকে এপ্লাই কৰি তোমালোকে তো এনেকুৱা টাইপৰ প্ৰবলেম আহিলে সলভ কৰিব পাৰিবা ঠিক আছে এতিয়া চোৱা ইয়াতে 2a cube into a square লিখিব লাগিছিল বাট a square জেগাত মই a square নিলিখি কি লিখিলো যে a square minus 5a plus 7 লিখিলো মই লিনিয়াৰ বনাবৰ কাৰণে সো এইবোৰ কৰি আছো ঠিক আছে গতিকে যেহেতু মই ইয়াতে চোৱা minus 5a plus 7 এই টার্ম দুটা এক্সট্রাকে লিখিলো দ্যাট মিন্স এই টার্ম দুটা এক্সট্রাকে লিখিলো মানে সো এই টার্ম দুটা ডেফিনেটলি a2 a কিউবৰ লগত পূৰণ হৈ থাকিব গতিকে মাইনাস বা প্লাস কৰোতে এইকেইটা টার্ম নাইকিয়া কৰিব কাৰণে মই প্ৰথমতে মাইনাস আছে মাইনাসৰ জায়গাত প্ৰথমতে প্লাস কৰিলো কিমান হ'ব 2 5 10 তো 10 আমি কি লিখিব লাগিব a to the power 4 লিখিব লাগিব দেন তো 2 into 7 that is 14 প্লাস আছে মাইনাস লিখিলো 14 a কিউব লিখিলো তো আলটিমেটলি তো কেনসেল গৈ আকৌ a2 a to the power 5 থাকিব ঠিক আছে তো এনেকৈ লিখি ললো সো এইটোৱে কি হেল্প কৰিব সো কেনেকৈ হেল্প কৰিব আমাক লিনিয়াৰ পলিনোমিয়েল বনোৱাত তো তোমালোকে তো লাহে লাহে গম পাবা ঠিক আছে ভালকৈ চাই যোৱা দেন চোৱা লিখি লওঁ এবাৰ -3 a to the power 4 minus a square then minus 4i এতিয়া চোৱা তোমালোকে এই টাৰ্মটো কমপ্লিটলি সো ইকুৱেল টু 0 লিখিব পাৰো সো বাই ইউজিং কেলি হেমিল্টন থিওৰাম সো a to the power 5 যেহেতু পাইছো a square minus 5a plus 7 equal to 0 গতিকে এই টার্মটো কমপ্লিটলি 0 হৈ গল গতিকে a to the power 5 টার্মটো অমিট কৰিলো নাইকিয়া কৰিলো ইয়াৰ পৰা ঠিক আছে গতিকে আলটিমেটলি লিনিয়াৰ ফেক্ট আমি এটা পলিনোমিয়েলত কনভাৰ্ট কৰিব গতিকে a to the power 5 a to the power 4 এইবোৰ নাইকিয়া কৰিব লাগিব সিম্পলি a to the power 1 থকা যেতিয়া আমি পাই যামগৈ তাত আমি ষ্টপ কৰি দিব লাগিব ঠিক আছে নেক্সট ওয়াই অলপ ফাৰ্দাৰ সিম্পলিফাই কৰিলো 10 a to the power 4 minus 3 a to the power 4 আছে সো 7 a to the power 4 হৈ গল দেন আমি কিমান পাম a কিউব থকা টার্ম আছে কি নাই এটাই আছে -14 a কিউব দেন মাইনাস কিমান পাম আমি a square দেন 4i লিখিম এতিয়া চোৱা a to the power 4 টো অমিট কৰিব বিচাৰিম কেনেকৈ অমিট কৰিম তো এগেইন সেম টেকনিক তো a to the power 4 ইন্ডাইসেছৰ যেটো প্ৰপাৰ্টি হয় তো a to the power 4 টোক a square into a square লিখিব পাৰো তো 7a square লিখিলো আৰু a square জেগাত আমি সিম্পলি কি লিখিম a square minus 5a plus 7 গতিকে ইয়াতে আকৌ একে টেকনিক যে -5a plus 7 এক্সট্ৰাকে এড কৰিছো গতিকে এইটা আমি নাইকিয়া কৰি ল'ব লাগিব কেনেকৈ কৰিম দেন প্ৰথমতে মাইনাস আছে গতিকে ইয়াত প্লাস লিখিলো কিমান হ'ব 35a কিউব হৈ যাব দেন -49 a square হ'ব দেন বাকি ৰেষ্ট টার্ম গিটা এডিটিস লিখো -14a কিউব minus a square plus 4i ঠিক আছে সো বাকিখিনি এতিয়া বুজিব পাৰিছা কেনেকৈ মই অমিট কৰি গৈ আছো সো হায়াৰ পাৱাৰছ বিলাক সো সিমিলাৰ টেকনিক এপ্লাই কৰি ৰিপিট কৰিম কেতিয়ালৈকে প্ৰসেসটো কেতিয়ালৈকে ৰিপিট কৰিম যেতিয়ালৈকে আমি লিনিয়াৰ আমি টাৰ্মছ নাপাওঁ ঠিক আছে a to the power 1 নাপাওঁ ঠিক আছে গতিকে এগেইন চোৱা বাই ইউজিং কেলি হেমিল্টন থিওৰাম এই টাৰ্মটো যেহেতু 0 হৈ যাব তো এই কোৱেশ্যনটো ইউজ কৰি গতিকে এই টাৰ্মটো সো এই গোটেই টাৰ্মটো নাইকিয়া হৈ যাব 0 হৈ যাব ঠিক আছে গতিকে আমি ফাৰ্দাৰ সিম্পলিফাই কৰো সো 35a কিউব minus 14a কিউব তো কিমান হ'ব 21a কিউব হ'ব দেন -50a স্কয়াৰ হ'ব দেন মাইনাস কিমান হ'ব 4i তোমালোকে সিম্পলিফাই কৰি চাবা দেন এগেইন 21a কিউব টু লিখিব পাৰো a into a স্কয়াৰ সো a স্কয়াৰ জগত আমি কি লিখিম এগেইন লিখিম সো a স্কয়াৰ -5a plus 7 বাকি কিটা টার্ম এজিটিস রাখো -50a স্কয়াৰ -4i এতিয়া সো এগেইন সো 21 সৰি অকমান মিস্টেক এটা হৈছে কাৰেক্ট কৰি দিও তো যেহেতু এক্সট্ৰাকে এড কৰিছো আকৌ প্লাস কৰিব বা মাইনাস কৰিব থাকি গল সো এটো আকৌ কৰিলো -105 a square -147 a -50a square then -4i so again এই টার্মটো ক্যান্সেল হৈ গল এই টার্মটো নাইকিয়া হৈ যাব বাই ইউজিং দ্য কেলি হেমিল্টন থিওৰাম তো ইয়াতে আমি কিমান পাম 105a square -50 a square কিমান হ'ব 55a square তো -147a then 4i so again এতিয়া সোয়া again আকৌ ইউটিলাইজ ফার্দার রিপিট কৰিম আমি যেতিয়া লগে লিনিয়াৰ টার্ম নাপাও এতিয়া সোয়া a স্কয়াৰ টো নাইকিয়া কৰিলে আলটিমেটলি সো আমাৰ জব টো ডান হ'ব ঠিক আছে সো 55 তো a স্কয়াৰ জায়গাত আমি কি লিখিম a স্কয়াৰ -5a plus 7 আকৌ সোয়া এক্সট্ৰা কে এড কৰিছো -5a plus 7 গতিকে 55 ৰ লগতো মাল্টিপ্লাই কৰিব লাগিব গতিকে সো মাল্টিপ্লাই কৰিবলৈ সো আমি আকৌ 275a লিখিম then -385 then -147a -4i
So এইখিনি further যদি simplify কৰা, so এইখিনি value 0 হৈ যাব by using Kelly-Hamilton theorem. So this term is going to be 0. তো বাকি further যদি simplify কৰি আমি লিখো, so 128a minus 389 আই পাই যাম ঠিক আছে গতিকে আমি যেটো given polynomial আছিল তো maximum degree কিমান আছিল 5 আছে তাক আমি linear polynomial লৈ আমি কনভার্ট কৰো so in this way you can solve this problem ঠিক আছে তো কিবা ডাউট থাকিলে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা so next problem লৈ যাও তো next problem তো কি দি আছে আমি চাই লও এবাৰ so next problem to এটা interesting problem গতিকে এই problem to ভালকে চাবা যদি কাবাৰ কিবা ডাউট থাকে জনাবা তো question 4.3 ঠিক আছে so এটো linear transformation ৰ লগত জড়িত problem so let t be কি দি আছে t be the linear operator t be the linear operator on r cube বুলি দি আছে ঠিক আছে defined by t x y z দি আছে ঠিক আছে তো কেনেকে দিয়া আছে ইয়াৰ ডেফিনিশন কেনেকে ডিফাইন কৰা আছে 2y + z x - 4y 3x বুলি বলাই দি আছে ঠিক আছে তো ফার্স্ট পার্ট টু দি আছে ফার্স্ট পার্ট বহুত সহজ বা সেকেন্ড পার্ট তো অলপ ভালকে মনোযোগ দিবা তোমালোকে ঠিক আছে find a matrix in the basis কি আছে e1 = 1 1 1 e2 = কিমান দিয়া আছে 1 1 0 and e3 = কিমান দিয়া আছে e3 = আমাৰ কিমান দিয়া আছে so what we have given e3 as 1 0 0 দিয়া আছে ঠিক আছে তো এই প্ৰবলেমটো আমি সলভ কৰো কেনেকৈ সলভ কৰিব পাৰি চোৱা আৰু লগতে সেকেন্ড পাৰ্টটো লিখিলো ঠিক আছে সেকেন্ড পাৰ্টত আমাক কি দিয়া আছে to verify that আমাক কি দিয়া আছে t with respect to the basis e v with respect to the basis কি দিয়া আছে again v with respect to the basis e equal to আমি কি দেখাব লাগে tv relative to the basis e দেখাব লাগে ঠিক আছে তো এই দুটা প্রবলেম ইম্পর্টেন্ট হয় তো very important ঠিক আছে এনেকুৱা টাইপৰ প্ৰবলেম পৰীক্ষাত আহিব তো মই ধুনিয়াকে শিকাই দিম তোমালোকে পৰীক্ষাত আহিলে সো মই যেটো প্ৰসিডিউৰত তোমালোকক কৰিবলৈ শিকাম সো এই প্ৰসিডিউৰটো ফলো কৰিবা ডেফিনেটলি ফুল মাৰ্কস ক্যাৰি কৰিব পাৰিবা ঠিক আছে কোৱেশ্চনটো লিখি লবা ফাৰ্স্ট আমি যেটো matrix construct কৰিব দিছে so from the given linear operator so with respect to the given basis so আমি সেই matrix তো আমি ফাইন্ড আউট কৰিলো so look at the solution ঠিক আছে 5 marks of question ধুনিয়াকে কৰিবা so given আমাক কি দিয়া আছে আমাক given যেটো linear operator দিয়া আছে xyz = কি দিয়া আছে twice y + z, x - 4y then 3x দিয়া আছে ঠিক আছে গতিকে আমি ৰিলেটিভ টু দ্য বেসিস তো বেসিস তো কি দিয়া আছে আমাক e1 = আমাক কিমান দিছে 1 1 1 দিয়া আছে e2 = আমাক কিমান দিছে 1 1 0 সো লিখি লৈছো যাতে প্ৰবলেমটো কৰোতে কোনো ধৰণৰ অসুবিধা নহয় e3 = আমাক কিমান দিয়া আছে তো 1 0 0 দিয়া আছে ঠিক আছে গতিকে te1 আমি ফার্স্ট ক্যালকুলেট কৰো te1 মিন্স আমি কি ক্যালকুলেট কৰিব t11 আমি ক্যালকুলেট কৰিব লাগিব ঠিক আছে te1 ক্যালকুলেট কৰা মানে t111 ক্যালকুলেট কৰিব লাগিব গতিকে x ৰ জায়গাত 1 y জায়গাত 1 z জায়গাত 1 যদি পাতা কিমান পাবা 3 তো -3 দেন 3 পাবা এটা কথাটো হল so with respect to the given basis আমি matrix to find out কৰিব লাগিব ঠিক আছে গতিকে so 3 - 3 3 আমি as a linear combination of this basis element আমি দেখাব পাৰিব লাগিব that means what আমি linear as a linear combination suppose x into আমি লিখি ললো 1 1 1 plus y into আমি কি লিখিম 1 1 0 plus z into আমি কি দেখাব পাৰিব লাগিব so 1 0 0 that means আমি এনেকে এক্সপ্ৰেছ কৰিব লাগিব কিন্তু কথাটো হল যে ইয়াতে আমি x y আৰু z ৰ ভ্যালু না জানো গতিকে আমি x y কি পুট কৰিলে আলটিমেটলি তোমালোকে এড কৰাৰ পাছত আকৌ 3 - 3 3 পাবাগৈ সো সেই কথাটো বুজাব বিচৰা হৈছে ঠিক আছে গতিকে তাৰ বাবে তোমালোকে টেকনিক এটা আছে সেই টেকনিকটো তোমালোকে ফলো কৰিব পাৰা সো আমি ধৰি ললো যে 3 - 3 3 can be expressed as linear combination of these vectors as x into 1 1 1 y into 1 1 0
z into 1 0 0 আৰু এই x আৰু y আৰু z কে কি বুলি কোৱা হয় তোমালোকে জানা সো এই weightage কিটাকে যে যেনেকে আমি তো weightage means কি হয় যে weightage ৰ কথাটো কোৱা লগে লগে তোমালোকে weightage linear combination of weightage বুলি কোৱা লগে লগে তো তোমালোকে coordinate বুলি কোৱা লগে লগে কি গম পাইছিলে যে কেনেকে ব্যালেন্স কৰা যায় মানে তো ইকুৱেশ্যনটো কেনেকে ব্যালেন্স কৰা যায় x আৰু y z ৰ ভ্যালু কি দিলে আলটিমেটলি লেফট হ্যান্ড সাইড ইকুয়াল টু ৰাইট হ্যান্ড সাইড হৈ যাব দ্যাট মিন্স 3 - 3 ইকুয়াল টু as a sum of this basis element আমি ইকুৱেল কৰি দেখাব পাৰো সো সেইকিটাকে আমি কি কওঁ কোঅৰ্ডিনেট বুলি কওঁ তো x y z আমি ফাইন্ড আউট কৰিব লাগিব গতিকে তাৰ বাবে আমি কি কৰি লম ফাৰ্স্ট আমি অলপ সিম্পলিফিকেশন কৰি লম সো x কি হ'ব x + y + z হ'ব তো কমা তো x + y লিখিম দেন আমি কি লিখিম x অকল x থাকিব ঠিক আছে তোমালোকে যদি লেফট হ্যান্ড সাইড ইকুৱেল টু ৰাইট হ্যান্ড সাইড তো ইকুৱেল কৰা তো ম্যাট্ৰিক্স হয় তো কলম ম্যাট্ৰিক্স হয় বা ইয়াত ৰো ম্যাট্ৰিক্স হিচাপে আছে তো ট্ৰান্সপোজ ললে কলম ম্যাট্ৰিক্স হিচাপে পাবা সো দুটা ম্যাট্ৰিক্স কেতিয়া ইকুৱেল হয় যেতিয়া ইন্ডিভিজুৱেল কম্পোনেন্ট বিলাক ইকুৱেল হয় গতিকে ইয়াৰ পৰা কি পাবা তো দিস গিভস কি দিব আমাক সো x + y + z ইকুৱেল টু আমাক কিমান পাম 3 পাম দেন x + y ইকুৱেল টু -3 পাম দেন x ইকুৱেল টু তোমালোকে কিমান পাবা 3 পাবা x ইকুৱেল টু যদি 3 হয় তো এই ইকুৱেশ্যনটোৰ পৰা কি পাবা দিস গিভস হোৱাট সো y ইকুৱেল টু -6 x equal to 3 পালা y equal to -6 পালা z ৰ ভ্যালুটো উলাব পাৰিবা তো দিস ইমপ্লাইজ z equal to কিমান হ'ব 3 minus x minus y তো আলটিমেটলি 3 minus x ৰ ভ্যালু কিমান পাইছা 3 দেন y ভ্যালু কিমান পাইছা -6 দেন +6 হৈ যাব আলটিমেটলি 6 পাবা ঠিক আছে তো তোমালোকে কিমান পালা x equal to পালা কিমান পালা 3 পালা y ভ্যালু পালা -6 z ভ্যালু পালা 6 পালা So therefore ইয়াৰ পৰা কি লিখিব পাৰা therefore so t1 equal to t111 is equal to তোমালোকে কি পালা 3 - 3 পালা so ইয়াক কেনেকে এক্সপ্ৰেছ কৰিব পাৰিবা as a linear combination of the basis elements কেনেকে এক্সপ্ৰেছ কৰিব পাৰা x ৰ জাগাত পাতা 3 into 111 then তোমালোকে plus y জাগাত কিমান পাতিব পাৰা y equal to -6 আছে -6 into 110 then কিমান পাবা z ৰ ভ্যালুটো আমি কিমান পাইছো +6 into কিমান পাবা 100 তোমালোকে যদি সাম কৰিছো আলটিমেটলি 3 - 3 3 পাবা গৈ ঠিক আছে সো এটো কিয় লিখিছো তোমালোকে বুজিব পাৰিবা অলপ পিছতে ঠিক আছে নেক্সট আহো তো te2 ফাইন্ড আউট কৰো te2 ফাইন্ড আউট যদি কৰা তো te2 ভ্যালু কিমান হয় তো t that means 110 ক্যালকুলেট কৰিব লাগে তো তোমালোকে ক্যালকুলেট কৰি চাবা তো পাবা 2 - 3 পাবা তোমালোকে কি চোৱা x ৰ জাগাত 1 y জাগাত 1 z ৰ জাগাত 0 পুট কৰিবা তো এগেইন সিমিলাৰ মেনাউট x y z এই ক্ষেত্ৰটো আমি উলিয়াব লাগিব তো তোমালোকে সিম্বল কিটা বেলেগ দি ল'ব পাৰা এবা rst দি ল'ব পাৰা uv w দি ল'ব পাৰা একো প্ৰবলেম নাই ঠিক আছে তো সাপোজ মই ধৰি লৈছো এবাৰ ইয়াতে r ইনটু তো ফার্স্ট যেটো বেসিস ভেক্টৰ আছিল 111 s এবাৰ নেক্সট কি আছিল 110 e22 আছিল দেন t then কি আছিল 100 ঠিক আছে তোমালোকে rst ফাইন্ড আউট কৰিব লাগিব তো সিমিলাৰ মেনাউট rst যদি ফাইন্ড আউট কৰা সো মই ডাইৰেক্টলি লিখি দিছো অলপ আগতে যেনেকে সলভ কৰি দেখাইছিলো তেনেকে তোমালোকে উলিয়াবা আৰু ভ্যালুটো পাইছো মই সো অলপ বেছি ভিডিওটো লেংথটো বাঢ়ি যাব গতিকে মই অলপ শৰ্টকাট কৰিছো আৰু ভ্যালু পাবা তোমালোকে 3 s of value পাবা -6 এবাৰ t ভ্যালু পাবা তোমালোকে 5 so therefore te2 that is t110 equal to which is 2 - 3 3 so it can be expressed as linear combination of the basis vector keneke to 3 into 111 plus s kiman hoy -6 that is 110 plus t kiman hoy what is the value of t t is equal to 5 so 5 likhibo parisu keneke ধৰিব পাৰিছা so 100 তো আগৰ নিচিনাকে সলভ কৰিবা তো t e2 পালো এটো নেক্সট আমি ফাইন্ড আউট কৰিব লাগে what we need to find to t next find out কৰিব লাগে te3 তো te3 কিমান হ'ব te3 is equal to তো t100 তোমালোকে x ৰ জাগাত 1 y জাগাত 0 z ৰ জাগাত 0 পুট কৰা তো 0 1 3 again তোমালোকে লিখা u then লিখা 111 basis vector v that is 110 then w that is 100 লিখা ঠিক আছে u v w ফাইন্ড আউট কৰিবা সিমিলাৰ মেনাউট আগৰ যেনেকে ফাইন্ড আউট কৰিছো u ভ্যালু পাবা তোমালোকে এবাৰ পাবা 3 v ভ্যালু পাবা তোমালোকে -2 then z ৰ ভ্যালু পাবা -1 ঠিক আছে so therefore te3 equal to কিমান পাবা তোমালোকে
So T1 0 0 that is 0 1 3. So simply আমি r জায়গাত কিমান পাম এবাৰ আর u জায়গাত কিমান পাম আমি 3 লিখিম 1 1 1 v জায়গাত লিখিম -2 1 1 0 দেন w জায়গাত লিখিম কিমান আমি u v z নহয় ঠিক আছে ইয়াতে w হ'ব w জায়গাত লিখিম -1 into 1 0 0 ঠিক আছে তো এই তিনিটা এক্সপ্ৰেছন পালো তো এই তিনিটা এক্সপ্ৰেছনৰ পৰা তোমালোকে T matrix যদি লিখিব লগা হয় T matrix লিখিব লগা হয় that means the matrix which is related to the given basis that means the relative matrix ঠিক আছে from the linear operator যদি লিখিব লগা হয় for the given linear operator T with respect to the relative basis will be equal to the কি হ'ব তোমালোকে চোৱা সো মই ইয়াৰ পৰা দেখাই দিছো TE3 ঠিক আছে তোমালোকে UVW এই কিডাক আমি তোমালোকে কি কলম ওয়াইজ এক্সপ্ৰেছ কৰি দিলে হ'ল মই T1 লিখোতে মই কি পাইছিলো T1 ৰ ঠাইত প্ৰথমতে XYZ পাইছিলো তো XYZ ক আমি কলম ওয়াইজ লিখি দিম তো কলম ওয়াইজ যদি লিখি দিও আলটিমেটলি XYZ ৰ কলম ওয়াইজ লিখিলে কি হ'ব 3 6 then 6 again next পাইছিলো RST T to X এনেকে পাইছিলো 1 1 1 Y 1 0 0 sorry 1 1 0 plus Z into 1 0 0 পাইছিলো তো X ৰ ভ্যালুটো কিমান পাইছিলো ফার্স্ট 3 y value to পাইছিলো কিমান -6 and z value to পাইছিলো 6 গতি ইহঁতক আমি কলম ওয়াইজ এক্সপ্ৰেছ কৰিলো তো সিমিলাৰ মেনাৰ নেক্সট বাৰ rst উলিয়াইছিলো rst r ৰ ভ্যালু পাইছিলো 3 -6 পাইছিলো দেন s ৰ ভ্যালু দেন t ভ্যালু পাইছিলো 5 দেন লাষ্টলি uvw ভ্যালু কিমান পাইছো তো এই যেটো t3 এক্সপ্ৰেছনত তো uvw ভ্যালু পাইছো 3 -2 -1 ঠিক আছে this is the required matrix with respect to the relative with respect to the given basis e ঠিক আছে তো টি পাই গলো এতিয়া সোয়া আমি নেক্সট পার্টত আমি কি সলভ কৰিব লাগে সোয়া নেক্সট পার্ট 2 ইম্পর্টেন্ট সো এই পার্ট 2 বহুতে কনফিউজন ফেস কৰে গতিকে এই পার্ট 2 তোমালকে ভালকে মন দি পাৰা চাবা সেকেন্ড পার্ট ইটস ভেরি ইম্পর্টেন্ট সেকেন্ড পার্ট 2 সোয়া আমি কি কৰিব লাগিব সো সেকেন্ড পার্ট 2 টু শো তো আমাৰ ইন্টেনশন টু ইজ হোৱাট টু শো আমি কি কৰিব লাগিব সো টি ভি ই ইকুয়াল টু আমি কি দেখাব লাগে তো টি with respect to the basis E V with respect to the basis E to show এইটো বস্তু ঠিক আছে গতিকে প্ৰত্যেকটো পাৰ্টে আমি কম্পিউট কৰিব লাগে ঠিক আছে কেনেকৈ আমি কম্পিউট কৰিম চোৱা এতিয়া চোৱা আমাক যেটো V কথা দিয়া আছে সো লেট V টো আমি যিকোনো আৰবিট্ৰাৰি ভেক্টৰ ফ্ৰম R3 বুলি পেলাই দিয়া আছে সো V ইকুয়াল টু আমি ধৰি লৈছো লেট V x y z be any arbitrary vector V any vector to V any vector of R3 বুলি পেলাই দিয়া আছে ঠিক আছে গতিকে যদি পার্টিকুলার এটা 1 2 3 দিয়া থাকিলে বহুত ইজি হৈ গলেতেন বাট এটো আরবিট্রারি ভেক্টর দিছে গতিকে অলপ ইয়াত ক্যালকুলেশনৰ দৰকাৰ আছে তো গতিকে আমি সো v x y z with respect to the relative basis যদি শো কৰিব লাগে আমি কেনেকৈ শো কৰিম ঠিক আছে তো v x y z v ইকুয়াল টু আমাক কিমান দিয়া আছে তো সো আমাক কি দিয়া আছে v টো আমাক কি দিয়া আছে আমি কি লৈ লৈছো সো একচুয়ালি দিয়া নাই এটো আরবিট্রারি ভেক্টর বুলি মেনশন কৰা আছে v টো আমাক কি বুলি ল'ব দিছে এনি আরবিট্রারি ভেক্টর ফ্রম R3 তো ইয়াক এতিয়া চোৱা VE value দিয়া আছে ঠিক আছে গতিকে আমি ইয়াত কি লাগিব সো TVE লাগিব দেন TE এটো অলৰেডি আমি পাইছো অলৰেডি ক্যালকুলেট কৰিছো ফার্স্ট পার্টত সো নেক্সট আমাৰ কম্পিটিশন কি যে VE দেন V with respect to the relative basis with respect to the given basis E কি হয় আমি কম্পিউট কৰিব লাগিব তো XYZ ডক আমি ইন টার্মস অফ E1 E2 E3 আমি এক্সপ্ৰেছ কৰিব লাগিব ঠিক আছে তো তাৰ বাবে আমি ধৰি লওঁ সো তো কেনেকৈ আমি ব্যালেন্স কৰিম তাৰ বাবে আমি কোঅৰ্ডিনেটৰ দৰকাৰ হয় অলপ আগতে মই কৈছিলো তোমালোক সো A1 1 1 লৈ লৈছো তো B লৈ লৈছো 1 1 0 and C লৈছো 1 C 1 0 0 আমি লৈ লৈছো তো তিনিটা আমি ওয়েটেজ দ্যাট মিন্স কোঅৰ্ডিনেট লৈছো A B C তো এইকিটা আমাক লাগিব সো এইকিটা আমি ক্যালকুলেট কৰিব লাগিব তাৰ বাবে কেনেকৈ ক্যালকুলেট কৰিম তো জানাই সো A + B + C ইয়াতে তোমালোকে যদি সিম্পলিফাই কৰি লোৱা A + B + C দেখা পাবা দেন A + B দেখা পাবা দেন কিমান পাবা তো অকল A + B + C ওকে তো A + B পাবা দেন A অকল A থাকিব ঠিক আছে তো ইয়াৰ পৰা তোমালোকে যদি কম্পেয়াৰ কৰা লেফট হ্যান্ড সাইড ইকুয়াল টু রাইট হ্যান্ড সাইড তেনে হলে তোমালোকে ইয়াৰ পৰা কি পাবা তো হোয়াট ইউ উইল গেট সো A + B + C ইকুয়াল টু তোমালোকে x পাবা দেন A + B ইকুয়াল টু তোমালোকে y পাবা দেন A ইকুয়াল টু z পাবা তোমালোকে যদি সলভ কৰা তোমালোকে দেখিবা A ইকুয়াল টু z পাইছাই তো B ইকুয়াল টু তোমালোকে পাবা y - z and C যদি সলভ কৰা for C যদি সলভ কৰা তোমালোকে দেখিবা C will be equal to
x minus y গতিকে ক্যালকুলেট কৰি চাবা গতিকে যেটো v হয় with respect to the given basis e with respect to e কিমান পালো আমি simply this is nothing but so আমি কেনেকৈ ক্যালকুলেট কৰো so আমি v যদি ম্যাট্ৰিক্স হিচাপে আমি কনস্ট্ৰাক্ট কৰিব লাগে with respect to the relative with respect to the given basis তো আমি কি পাও এটা ম্যাট্ৰিক্স হিচাপে যদি লিখো কি হয় so আমি জাস্ট weightage কিটাক লিখি দিও ন এই কোঅৰ্ডিনেট কিটাক লিখি দিও তো একচুয়ালি কোঅৰ্ডিনেটে ফাইন্ড আউট কৰিছে abc কে ফাইন্ড আউট কৰিব দিছে গতিকে কোঅৰ্ডিনেট কিটা কিমান পালো z y minus z then x minus y হৈ গল this is ve ঠিক আছে so next আমি ক্যালকুলেট কৰিব লাগিব tve ক্যালকুলেট কৰিব লাগিব tv ক্যালকুলেট কৰিব লাগিব ঠিক আছে tv কি হয় চাই লওঁ very important problem মই কয়বাৰ কৈছো ভালকে চাবা so tv যদি ক্যালকুলেট কৰা so tv ক্যালকুলেট কৰিলে tv means কি x y z এ লৈছো আমি ঠিক আছে that means কি হয় to 2y plus z x minus 4y into 3x আকৌ ইয়াকো কিন্তু তোমালোকে চোৱা in terms of to tv in terms of the relative basis লিখিব লাগিব ঠিক আছে in terms of the given basis তোমালোকে এক্সপ্ৰেছ কৰিব লাগিব গতিকে again আমাক দৰকাৰ হ'ব তিনিটা কোঅৰ্ডিনেট s লিখি লৈছো 1 1 1 t 1 1 0 this is e1 পৰীক্ষাত এইবোৰ লিখিব নালাগে মই বুজাবৰ কাৰণে লিখি দিছো s e1 e2 এইবিলাক এৰো দি নিলিখিবা জাস্ট বুজাবৰ কাৰণে লৈছো u1 0 0 লৈ লৈছো ঠিক আছে এতিয়া চোৱা ভালকে মনোযোগ দিবা এতিয়া ঠিক আছে এতিয়া চোৱা ইয়াৰ পৰা তোমালোকে ফাৰ্দাৰ সিম্পলিফাই কৰিলো st plus u then s plus t then u ইয়াৰ পৰা তোমালোকে s পাবা 3x ভালকে ক্যালকুলেট কৰিবা s plus t পাবা তোমালোকে কিমান পাবা x minus 4y ইয়াৰ পৰা তুমি যদি t কাৰণে যদি ক্যালকুলেট কৰাৰ কাৰণ s equal to 3x পাইছে গতিকে ইয়াৰ পৰা পাবা minus 2x minus 4y then তোমালোকে u যদি ক্যালকুলেট কৰা তো s plus t plus u equal to twice y plus z এই ইকুৱেশ্যনটোৰ পৰা তোমালোকে কৰিব পাৰিবা ঠিক আছে গতিকে ইয়াৰ পৰা যদি সলভ কৰা u ভ্যালুটো কিমান পাবা আলটিমেটলি সো what you will get u is 6y plus z minus x পাবা ঠিক আছে that means তোমালোকে tv with respect to the given basis কিমান পাই গলা simply কি হ'ব s t u আমি as a column লিখি দিলে হৈ গল s কিমান হয় 3x st কিমান হয় minus twice x minus 4y then lastly what is the value of stu value কিমান পাইছো 6y plus z minus x পাই গলো ঠিক আছে তো কম্পিউটেশন খিনি অলৰেডি কমপ্লিট হৈছে এতিয়া আমি চেক কৰিম whether to check what আমি কি চেক কৰিব লাগে so to show আমি কি show কৰিব লাগে so t v is equal to t e into ve হয় নে নহয় চেক কৰিব লাগে সো এটো আমি চেক কৰিব লাগে ঠিক আছে তো t v পাই গলো এটা আমি কম্পিউট কৰিম সো আমি কি কৰিম so now t e into ve আমি ক্যালকুলেট কৰিম তো এটো যদি t v ইকুয়াল হৈ গল দেন our proof is done ঠিক আছে গতিকে আমি চেক কৰো সো t আমি ভ্যালু পাইছো কি what is the value of t so t ভ্যালু পাইছো 333 minus 6 minus 2 then পাইছো কি 6 5 minus 1 so v আমি পাইছো কি z y minus z then আমি কিমান পাইছো x minus y তো এতিয়া চোৱা ওকে ক্যালকুলেট কৰা তো ক্যালকুলেট কৰিলে এখিনি যদি মাল্টিপ্লাই কৰা কিমান পাবা তো মাল্টিপ্লাই কৰি তোমালোকে চেক কৰিবা সো কিমান পাবা 3z plus 3y minus z plus 3x minus y then minus 6z plus minus 6y minus z then minus twice x minus y then 6z plus 5y minus z minus x minus y further যদি simplify কৰা so ইয়াৰ পৰা তোমালোকে আলটিমেটলি পাবা গৈ কি so what you will get 3x ঠিক আছে then পাবা minus 4y minus twice x then 6y minus x plus z পাবা which is nothing but tv with respect to the basis e hence proved in this way you can solve this problem ঠিক আছে তো গটিকে প্রবলেমটো ভালকে চাবা সো এই প্রবলেমটো very important problem তোমালোকে চাবা যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি পেলাই মোক জনাবা ঠিক আছে ওকে তো আজিলৈ ইমানতে সামৰণি মাৰিছো ভিডিওটো তো এটা কোৱেশ্চন বাকি ৰখিল সো নেক্সট ভিডিওটোত মই ডেফিনেটলি আপলোড দিম
So most of the question মই ডিসকাস কৰি দিছো so কিবা ডাউট থাকিলে so comment section কমেন্ট কৰিবা so and don't forget to subscribe to Delta Maths Assam Delta মই তোমালোকৰ বাবে যিমান পাৰো কৰি যাম চেষ্টা কৰিম যিমান দূৰ কাম কৰিব পাৰো তোমালোকৰ বাবে কিম আৰু তোমালোকৰ সাপোৰ্টৰ দৰকাৰ হ'ব তো তোমালোকে সদায় সাপোৰ্টটো শো কৰিবা তো মই মোৰ ফালৰ পৰা ট্ৰাই কৰিম তোমালোকক সদায় হেল্প কৰি যাবলৈ থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল উই উইল মিট ইন